উন্নয়ন সংস্থাৰ উদ্যোগত গ্ৰীষ্মকালীন কৰ্মশালা অনুষ্ঠিত কৰা হৈছে। প্ৰশিক্ষক মিতালী বৰুৱাৰ তত্বাৱধানত এই 5দিনীয়া কৰ্মশালা অনুষ্ঠিত হৈছে। কৰ্মশালাত শিক্ষাৰ্থীসকলক আৰ্ট এণ্ড কেলিগ্ৰাফীৰ প্ৰশিক্ষণ প্ৰদান কৰা হয়। 5দিনীয়া কৰ্মশালাৰ আজি হৈছে তৃতীয়টো দিন। ইংৰাজী বৰ্ণমালাৰ আখৰসমূহত আৰ্টৰ সংযোজন কৰা হৈছে। এক ব্যতিক্ৰমী প্ৰশিক্ষণ এনেদৰে প্ৰদান কৰা হৈছে সৃষ্টি সাংস্কৃতিক সামাজিক এই সংস্থাৰ তৰফৰ পৰা। আমি পুনৰবাৰ জনাইছোঁ প্ৰশিক্ষক মিতালী বৰুৱাৰ তত্বাৱধানত এই 5দিনীয়া কৰ্মশালা চলিছে আৰু কৰ্মশালাত শিক্ষাৰ্থীসকলক আৰ্ট এণ্ড কেলিগ্ৰাফীৰ প্ৰশিক্ষণ প্ৰদান কৰা হৈছে। তৃতীয় দিন আমাৰ আজি আৰ্ট আৰু কলিগ্ৰাফীৰ ওপৰত আমাৰ তেওঁলোকক বাইদেউ মিতালী মেম বাইদেৱে খুব ধুনীয়াকৈ শিকাই আছে। আৰু আমাৰ নেক্সট আছে কবিতা আবৃত্তি চতুৰ্থ দিন আৰু পঞ্চম দিনত আমাৰ গোৱালপৰীয়া আছে। আমি 5দিনীয়া কৰ্মশালা আমাৰ এই 5 দিনতে আমাৰ শেষ হ'ব। আজি আমাৰ আৰ্টৰ হেতুতে ইয়াতে শেষ আছে এদিনীয়া কৰ্মশালা। আজি আমি আৰ্ট আৰু কেলিগ্ৰাফীৰ ওপৰত শিকাইছোঁ। তেওঁলোকক কেনেকৈ এলফাবেটবিলাকতো অলৰেডি তেওঁলোকে লিখিব জানেই, কিন্তু তাতে কেনেকৈ ডিজাইন কৰিব পাৰি, কেনেকৈ আৰু ধুনীয়া আকৰ্ষণীয় কৰি তুলিব পাৰি, তেওঁলোকৰ নিজৰ নাম লিখা বা এইটোৰ পৰা তেওঁলোকে ধৰক তেওঁলোকৰ স্কুলৰ প্ৰজেক্টত লিখিব পাৰিব বা কেতিয়াবা কাৰোবাৰ আগত তেওঁলোকে লিখি দেখুৱালে মানুহে ভালো পাব। এটা বেলেগ ধৰণৰ বস্তু তেওঁলোকে আজি শিকি আছে। আমাকতো প্ৰথমত গান শিকাইছিলে আমাৰ কবিন দাস ছাৰে। তেওঁ বহুত ভাল ধুনীয়া ধুনীয়া গান শিকাইছিলে। আৰু তাৰপিছত জেপি দাস ছাৰে আমাক শিকাইছিলে। আৰু আজি আমি কেলিগ্ৰাফী শিকি আছোঁ। এইটো নতুন বস্তু, প্ৰথমবাৰ শিকিছোঁ মোৰ কাৰণে আৰু ভাল লাগিছে মোৰ ইয়াতে।